মথিলে কিন্তু ভাইটিক নামাতু কালিৰে পৰা আপুনি একেটা কথাতে লাগি আছে নাপায় নহয় ঘৰৰ মানুহক খং কৰে নেকি কোনে আপোনাক যাবলৈ কৈছিল কওকচোন তাইক এবাৰ ফোন কৰিছিল নে তাই কিমান অশান্তিত আছে মনটো বুজিবলৈ চেষ্টা কৰিছিল নে তুমি দিনৰ দিনটো কষ্ট কৰি ধন ঘটিবা আৰু আৰু তাৰ পিছত আমি ওলাই যাম এয়া কেতিয়াও হ'ব নোৱাৰে এনেকুৱা কথা মুখলৈ ভুলতো নানিবা দৰকাৰ হলে এখন ঘৰৰ পৰা অইন কোনোবা ওলাই যাব লাগিব ই কমল আমাৰ অফিচৰ যোৱাচোন ঘৰৰ মানুহবোৰক চিনাকি কৰি দিয়া এতিয়া পাই ঘৰৰ ইটো সিটো কামত সহায় কৰি দিব যোৱা তাইকনো বাৰু কোনে নিসংগ কৰিব তাই আমাক পইচা দি থাকিব আৰু আমি তাইক সংগ দি থাকিম নে কি কয় নহয় মানে অকণমান দেৰিকৈ যাব দেৰিকৈ গ'লে কেনেকৈ হ'ব আজি কেই তাৰিখ তাৰ মনত নাই নেকি ওলাই থাকিব মানে আমি কৰিবলৈ যাম নেকি নাজানো বৰ্ডৰ মিটিংখন এটেণ্ড কৰি মই সোনকালে গুচি আহিম আমি দুয়োটা ক'ৰবাত ওলাই যাম অ'কে বাবা এতিয়া যোৱা তুমি ইমান গহীন হৈ আছা যে তুমি এনেকৈ থাকিলে মোৰ কিন্তু ভাল নালাগে তেনেকে কিয় কৈছা উৎপল মই আজিলৈকে তুমি বেয়া পোৱা কাম কৰা নাই আৰু ভৱিষ্যতেও নকৰোঁ এতিয়া আমি ক'লৈ যাম তোমাৰ লগত মোৰ দুটামান কথা আছিল কোৱা আকৌ কম প্ৰথমতে ব'লাচোন ক'ৰবাত নিৰিবিলি ঠাইত ৰৈ লওঁ কি কথা ভাই কিবা গোপন কথা আছে নেকি একদম ধেমালি নকৰিবা দেই এতিয়া মোৰ ধেমালি কৰাৰ বয়সো নাই সময়ো নাই বোলা আজি যে গাড়ীত এটাও কথা নোকোৱাকৈ আহিলা গাটো বেয়া নেকি নাই দেউতা তেনেকুৱা একো নাই কেতিয়াবা কোনো কাৰণ নহ'কৈ কেতিয়াবা একো কথা পাতিবলৈ মন নাযায় তেনেকুৱা বুলিয়ে ধৰা আজি অন্ততঃ তোমাক তেনেকুৱা লগা নাই কি হৈছে কোৱাচোন দেউতা খুৰীয়ে মোক আজি এষাৰ কথা ক'লে খুৰীয়ে হেনো ঘৰ এৰি গুচি যাব আমি খুৰীৰ সৈতে কিবা অন্যায় কৰিছোঁ নেকি মই জানো তুমি যি সিদ্ধান্ত লোৱা তাত ভুল থাকিব নোৱাৰে ভুল আছে নাই মই নাজানো কিন্তু মই জানি বুজি একো ভুল কৰা নাই কাবেৰীয়ে ঘৰ এৰি যাবলৈ ওলাইছে যাওক সেইটো তাই নিজৰ কথা জোৰকৈ ৰাখিবলৈ গ'লে হিতে বিপৰীত হ'ব সেইটো ময়ো বুজি পাওঁ দেউতা ভালকৈ বুজাবুজিৰে যাবলৈ ওলালে মই বেয়া নাপালোহেঁতেন কিন্তু মোক ধমক দি উকিল মাতি ভাগ কৰোৱাটো মই ভাল পোৱা নাই কি তেনেকুৱা কথা হৈছে নেকি কিছুমান কথা তোমালোকে জনাটো মই বিচৰা নাছিলোঁ কাবেৰীয়ে যেতিয়া বিচাৰিছে কওঁ শুনা এয়া কাবেৰীৰ মন মগজুৰে কৰা নাই কাৰোবাৰ পৰোচনাত পৰি এনেকুৱা কৰিবলৈ বিচাৰিছে কি মইতো এইবোৰ বিষয়ে একোৱেই গম নাপাওঁ গম নোপোৱাকৈ থকাটো ভাল ঘৰৰ এগৰাকী মেম্বাৰ হিচাপে মই অংশ এটা দিম বুলি ভাবিছিলোঁ কিন্তু যুদ্ধ নকৰাকৈ গোটা এডালো নিদিওঁ মই জানো দাদাই যুঁজ নকৰাকৈ একো নিদিয়ে তথাপি মই যুঁজিবই লাগিব কাৰণ যুঁজখন ময়েই আৰম্ভ কৰিছিলোঁ আৰু যুঁজখন মই কিয় আৰম্ভ কৰিছিলোঁ তুমিতো ভালকেই জানা তোমাৰ প্ৰতিটো কথাই মই শুনি আহিছোঁ কোৱা তুমি মোক কেতিয়া নিজৰ কৰি ল'বা মই তোমাৰ নিজৰ হ'বলৈ আগ্ৰহেৰে ৰৈ আছো মৰিলো উৎপল কি হ'ল
নাই নাই, একো হোৱা নাই। তোমাক নিজৰ কৰি ল'ম বুলি ভাবি এইটো মই মোৰ আগৰ চাকৰিটো এৰি থৈ আহিছোঁ। মই জানো তুমি মোক বহুত ভাল পোৱা। মোৰ সকলো কথা জানাৰ পিছতো যে তুমি মোৰ ইমান ওচৰত, তাৰ কাৰণে তোমাক মই কি বুলি ক'ম মই নিজেই নাজানো। এদিনটো তুমিয়েই কৈছিলা উৎপল, শেষ মানে এইটো শেষ নহয়, শেষ মানে নতুনৰ আৰম্ভণি। মই আৰম্ভ কৰিব বিচাৰিছোঁ উৎপল। দুই এদিনতে মই তোমাক টকা দিম, এটা নতুনকৈ ফ্লেট কিনিবা, তাত থাকি আমি ঘৰৰ বাকীবোৰ কাম কৰি যাম। বা তই পাকঘৰৰ কামবোৰ কৰিলিয়ে নেকি? মোৰ কালি গাটো একেবাৰে ভাল নাছিল, ৰাতি কেইবাবাৰো বমি হৈছে, টোপনিয়ে নাহিল, সেইকাৰণে উঠোঁতে অকণমান দেৰি হ'ল। তইতো মোক মাতি দিব পাৰিলি হয়। অঁ কিয়, পাকঘৰৰ কামবোৰ শেষ হৈ যোৱাৰ কাৰণে তোৰ বেয়া লাগিছে নেকি? কি হৈছে তোৰ বা, আজিকালি প্ৰতিটো কথাতে মোৰ ওপৰত খং উঠি থাকে যে। তোৰ এইবোৰ কথাতে মই বৰ কষ্ট পাওঁ, নাজানো মই কি ভুল কৰিলোঁ। যদি কিবা কৰিছোঁ খুলিতো ক'ব পাৰোঁ। খুলি ক'বলৈ বা দেখুৱাবলৈ মই বজাৰৰ পেকিং কৰা কাপোৰ নহয়, বুজিও নুবুজাৰ ভাও ধৰি থকা মানুহক বুজাব নোৱাৰি। ইমান দিনে তই মোক এইখিনিয়ে বুজিলি বা? ভুলটো তাতেই কৰিলোঁ, মই নহয় আমি, আচলতে আমাৰ ঘৰখনে, তোক আগতেই বুজি পাব লাগিছিল। ভালেই কৰিলি বা, অন্তত দেৰিকৈ হ'লেও মোক বুজি পালি। এতিয়াৰ পৰা মোক লৈ আৰু একো ভুল ধাৰণা নাথাকে। নাই নাই, তোক লৈ নহয় ঠিকেই, কিন্তু এতিয়াৰ পৰা এইখন ঘৰত মোক লৈ কিছুমান ভুল বুজাবুজিৰ সৃষ্টি হ'ব। নিপুণ কাৰিকৰৰ দৰে ঘৰৰ সকলো মানুহক নিজৰ ফলীয়া কৰি ল'লি যেতিয়া, এতিয়াৰ টোপনে পায়, ভাল লাগিল। মাক হ'বলৈ ওলোৱা খবৰটো পোৱা দিনৰে পৰা বা হঠাৎ সলনি হৈ গ'ল নেকি বাৰু? আমাৰ সন্তান হ'ব বুলি ভাবি বাই বেয়া পাব পাৰে জানো? নাই নাই, তাই ইমান নিজ কথা কেতিয়াও চিন্তা কৰিব নোৱাৰে। তাইৰ লগত যিটো ঘটনা হৈ গ'ল, তাৰ পিছতনো কোন মানুহে হাঁহি মাতি থাকিব পাৰে? তাই যেনেকৈ ভাল পায় তেনেকৈ থাকক, যি মন যায় তাকেই কৰক, যিমান মন যায় মোকেই গালি পাৰক, মাত্ৰ তাই শান্তিত থাকক। আৰোহণ ক'ত?
এখন দেখুন মোৰ বেয়া কইনা ফটো। মোৰ বেয়া কইনা ফটো কোনে তুলিছে? মই তুলিছো। মোৰ মৰমৰ দাদাক আৰু মোৰ মৰমৰ ধুনীয়া বৌক। নহয়, তুমি বেয়া কইনাহে, তোমাৰ কইনাজনীহে ধুনীয়া কইনা। মই ধুনীয়া কইনাৰ লগতো ফটো উঠিম দে পাতি। হ'ব দিয়া, তোমালোক মাত্ৰ সদায় এনেদৰে থাকিবা দেই। কিমান ধুনীয়া লাগিছে নহয়নে? সঁচাকৈ ভাল লাগিছেনে ধুনীয়া কইনা? সঁচাকৈ লাগিছেতো। কোনে মাৰিলে? কোনে মাৰিলে? মোক ভাল কৰি দিব লাগিব, এতিয়া ভাল কৰি দিব লাগিব, ভাল কৰি দিব লাগিব, ভাল কৰি দিব লাগিব, ভাল কৰি দিব লাগিব। বৰি মা, ভাল কৰি দিব লাগিব, এই লাগিব। কোনে মাৰিলে? কোনে মাৰিলে? কি হৈছে তোৰ? এতিয়া ভাল কৰি দিব লাগিব। ময়ো নাজানো মা, তেওঁৰ ওচৰলৈকে যাব লাগিব। ভাল কৰি দিব লাগিব। কোনোবাই বেয়া কইনা আৰু মোক কোনোবাই ফটোখন ফালি পেলাই দিছে। কি হল বাৰি? কি ফটো? কোন ফটো নো এখন? এখন এখন ভাইটিয়ে তুলিছিলে, মোৰ বেয়া কইনা ফটো। কোনে পালিলে মা? কোনে পালিলে কোৱাচোন। মই নাজানো নহয়, ক'ত আছিল ফটোখন বাৰি? বাৰ ওচৰ বিয়াৰ কিছুদিনৰ পিছত ভাইটিয়ে তুলিছিল। বাই বৰ মৰমেৰে থৈ দিছিল।